নমস্কাৰ সকলে মই এটা ব্লগলৈ তো আজি বহাগী ফাৰ্ষ্ট শ্বুট দেন মোৰ লগত আছে অংকুৰ কৌশিক ইয়াত শ্বুট হ'ব আজি ফাৰ্ষ্ট শ্বুটটো ঢোল বিচাৰিছোঁ ঢোল লাগে তো বহাগী শ্বুটিংখন একদম মানে নেক্সট লেভেলত বনাইছোঁ অলপ যিমানখিনি পাওঁ তো সকলোৱে মৰম দিব দেন আপকামিঙত দি থাকিম ভিডিঅ'ছবিলাক তো সকলোৱে চাব দেন নতুন অহাখিনি ছাবস্ক্ৰাইব কৰি দিব আৰু এইটো অংকুৰে কিবা কম আছে যিহেতু আমি দুইটাই মিলি লিখিছোঁ তো শ্বৰ্টিংখন ভাল হ'ব বুলি আশা কৰিলোঁ আৰু আপোনালোকে মৰম দিব বুলি আশা কৰিলোঁ তো সেই কথা তো সকলোৱে মৰম দিব দেন ডু ছাবস্ক্ৰাইব গাইজ ছাবস্ক্ৰাইবাৰ্ছ লাগে গাইজ তো ইয়াত ঢোল আছে বুলি ঢোলকে নিবলৈ আহিছোঁ দেন আজি অলপ এক্সাইটমেণ্টটো অলপ বেছি হৈছে বিকজ এই বহাগীখনত ন আমি কেইটা তিনিটা মাহ ধৰিলোঁ ন তিনিটা মাহ দুমাহৰ পাছত এখন শ্বৰ্ট ফিল্ম কাম কৰিবলৈ লৈছোঁ দুমাহৰ আগৰ পৰা স্ক্ৰিপ্ট লিখি আছিলোঁ দেন আজি সেই দিনটো আহিলেতো অলপ ভাল লাগিছে দেন এতিয়া ঢোল চোল লৈ লওঁ ইয়াতে আছোঁ ঢোল বলক পাতি ল'ব A few minutes later. ঢোল চোল লৈ ল'লোঁ দেন প্ৰায় এতিয়া বিহু ছিজনত বিহু লাগিব এতিয়া ঢোলত প্ৰায় ৰগৰ দুটাকে ঢোল বজাম বুলি ন দুটা ঢোল বজাম মই গাইছ দুটা ঢোল লৈ লৈছোঁ দেন বলক আৰু মাৰি নাই এডাল আছে গাইছ মোৰ ওচৰত আছে খালি এটাই দুখৰ কথা মই নাজানো ঢোল বজাবলৈ বহুত দুখ গাইছ বলক অঁ একো নাই বলক নজনা কাম শিকিব লাগে বুলি ক'লে শিকিমগৈ ভালকৈ মোৰ বাৰু ক্লিপ নাই দেন বলক আৰু শ্বৰ্ট ফিল্মত চাব সকলোৱে মৰমিৰ পৰা সেইটো এম জি ইয়াত হ'ব আমাৰ ফাৰ্ষ্ট শ্বুট দেন পূৰা আগাৰ হ'ব যেন পাইছোঁ এবাৰ এম জি অংকুৰ ইগন'ৰ ইট গেছ বলক ছেট আপ কৰিছোঁ লাইট চাইট লগাই লৈছোঁ ফাৰ্ষ্টে দেন বলক মোবাইলটো এনেকৈ থৈছোঁ অকল গান শুনক অংকুৰ ধৰা বুকুৰে তুমি যদি क्या बात है सर क्या बात है सर तो गाइस এনেকৈ আমাৰ সেটআপ কৰি আছোঁ তো বলক গাইস এনেকৈ সেটআপ কৰিছোঁ আৰু A few minutes later. শ্বুট চলি আছে এইবিলাক শ্বুট চলি আছে চুকা ভৱন চিন মই চাকৰিয়াল মানুহ দেন চিনি পাই ইয়াত শ্বুট চলি আছে বলক ক্লিপ সোমাই আছে দেন ক্লিপখিনি লগ কৰি দিয়া স্ক্ৰিপ্ট এয়া মানে চালিয়াৰ বেয়া হৈছে মানে বেগ দেখিছে মোক নাই কয় কাক আছে কৈছে যোনজন মোৰ নামত হিমাংশু নামত যোনে চাই ইয়াক কমেণ্টত দিব বনোৱা বুলি কমেণ্ট দিব গাইজ পুৰা প্ৰেক্টিছ দি আছে শ্বুটখিনি ল'ব লাগে জলদি দি আছে এইটো এটা A few minutes later. গাইছ সময় আগত বিয়া পাতিলে এনেকুৱা হয় সময় আগত বিয়া পাতিলে এনেকুৱা হয় গাইছ আৰু এজনী গাইছ গাইছ আজিলৈ ইমানটা মাত্ৰ